মদিনা গটা সদস্যা হয় সুহিবিৰ সদস্য আৰু কংকনা জি কংকনা জাজবিয়া কংকনা সিয়ালৰ সদস্য হয় একটিভ সদস্য আৰু এই যোৰহাট যোৰহাটৰ অন্তৰ্গত কলিয়াপনি আধা গাঁও অস্থায়ী বাসিন্দ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ পৰা আৰম্ভ পাইছোঁ বেংকৰ পৰা লোন লৈছোঁ গোটৰ জৰিয়তে লৈ পিনি এয়া মই শ্বেয়াৰ পুঁজিও পাইছোঁ লৈ মই এতিয়া তাঁতশালত কাম কৰি আছোঁ টেইলাৰিঙৰ কামো কৰোঁ হাঁহ কুকুৰাও আছে গৰু আছে ছাগলী আছে সেনেকৈ ইনকম কৰি থাকোঁ আৰু মই গামোচাই বৈয়ে আছোঁ গামোচা বওঁ চাদৰ বওঁ মেখেলা এৰীৰ কাপোৰো বওঁ তাৰপৰা টেবুল ক্লথ হেৰি কৰোঁ টেইলাৰিঙৰ কামবিলাকো কৰোঁ ব্লাউজ চিলাওঁ দহি চহি পাতোঁ তেনেকৈ আৰু সেইবোৰে ইনকম কৰি মই আমাৰ ঘৰত ল'ৰা ছোৱালী পোহপাল দিছোঁ আৰু এখন মানুহজনক এখন টেম্পু লৈ দিছোঁ মাহেকত মোৰ সকলোখিনি মিলাই মিলি প্ৰায় 20,000 টকা ইনকম হয় গাঁওখনৰ নাম কলিয়াপনি আদৰ্শ গাঁও আমাৰ ইয়াৰ মহিলাসকল প্ৰায় দৰিদ্ৰ যিটো তেওঁলোকে গৰু ছাগলী পুহি উন্নতি কৰিছে আৰু তেওঁলোকে হাঁহ কুকুৰা পোহে তাঁত খুঁত বয় বা বেকাৰী চেকাৰী কাম কৰে তেনেকৈ উপাৰ্জন কৰিয়ে মানে তেওঁলোকক উন্নতি কৰিছে কৰে তেওঁলোকে খালি মাটিটো ইয়াত কম কাৰণে কম কম পৰিমাণে খেতি কৰে এইবোৰ ৰবি শস্য কৰে সকলোখিনি কৰি মই যে আগবাঢ়ি যাব পাৰিছোঁ তাৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱক অশেষ ধন্যবাদ জনাইছোঁ ময়ো এগৰাকী লাখপতি বাইদেউ ধন্যবাদ।